মায়াজ ডেইলী হান্তলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আহকচোন আজি তিল পিঠা বা নাৰিকল পিঠা কেনেকৈ বনাওঁ সেইটো চাওঁ। যদিও এই পিঠাটো বনাবলৈ বহুত সহজ আৰু মই যেনেকৈ বনাইছোঁ একদম ইজি যেনো লাগিছে, কিন্তু বিগিনাৰসকলৰ কাৰণে কেতিয়াবা বহুত প্ৰব্লেম এৰাইজ হয়। তো সেইখিনি কেনেকৈ চলভ কৰিব পাৰি বা বনাওঁতে কি কি আমি ব্যৱস্থা ল'ব লাগে সেইখিনিৰ বিষয়ে অকণমান ইয়াত আলোচনা কৰিম আৰু এই ভিডিঅ'টোত। পিঠাটো বনাবলৈ ভিতৰত আমি যিটো পুৰ দিওঁ তাৰ পৰা আৰম্ভ কৰি পুৰটো কেনেকৈ বনাব লাগে বা বাকী চিষ্টেমটো কেনেকুৱা মই সেইখিনি দেখাম। আগত বহুত ভিডিঅ' দিছোঁ, যোৱা বছৰো দিছোঁ বিহুৰ সময়ত। তাত ইন ডিটেইলছ গুড়া কেনেকৈ খুন্দিব লাগে, কি কৰিব লাগে, মিক্সিতে হওক বা ঢেঁকীতে হওক গোটেইখিনি দিয়া আছে, আপোনালোকে চাই ল'ব পাৰিব। এয়া প্ৰথম আমি ভিতৰত দিয়া পিঠাৰ ভিতৰত দিয়া পুৰটোৰ কাৰণে গুড় কাটি লৈছোঁ। গুড়ৰ সলনি আপোনালোকে চেনি ভাল পালে চেনিও দিব পাৰে। আৰু বাকী এয়া ৰুকি লোৱা নাৰিকল, নাৰিকলৰ জেগাত আপোনালোকে তিল দিব পাৰে। এতিয়া গুড় আৰু নাৰিকলখিনি ভালকৈ এনেকৈ মানে সানি ল'ব। আপোনালোকে বইল কৰি লোৱা গুড়ো দিব পাৰে, কিন্তু তাত পানীবোৰ বেছি থাকে ন, মানে আমাৰ মিক্সাৰটো হওঁতে বহুতখিনি সময় লাগে, সেইকাৰণে গুড় কাটি লৈ এনেকৈ যদি নাৰিকলৰ লগত মিক্স কৰোঁ ভাজি লওঁ তেতিয়াহ'লে অলপ সময়ৰ ভিতৰতে হৈ যায়। কাৰোৰ কাৰণে বেছি সময় লাগে, পিঠাৰ কাৰণে ইমান সময় নালাগে। ইয়াৰ আগতে গুড় ৰেডি হৈছে পুৰখিনি। এতিয়া আমি প্ৰথম এনেকুৱা তাৱা এখন লৈ ল'ব আৰু এনেকুৱা ধৰণৰ হেতা এখন যিটো ব্যৱহাৰ কৰি আমি গুড়া দিম। এনেকৈ তাৱাখনৰ কাৰণে আপোনালোকে চিলভাৰৰ কিবা বাচন ল'লেও ধুনীয়া পিঠা হয়, কিন্তু দেই পুৰখিনি মাজত ধুনীয়াকৈ দি দিব। একদম কম পুৰ দিলে পিঠাখন কিন্তু বেকা হয় পিছত গৰম কৰাৰ পিছত, কাৰণ পিঠাখন যদি আমি বনায়ে নমাই থৈ দিওঁ তেতিয়াহ'লে চেপটো ঠিকে থাকে কিন্তু সোনকালে বেয়া হয় আৰু খাবলৈ টান হৈ যায় পিছত, যিহেতু আঠা চাউল হয় এইটো। আৰু সেইকাৰণে আমি এনেকৈ ছাইডত থৈ দিছোঁ যে পিঠাখন অকণমান মৰমৰীয়া হোৱালৈকে, মানে লাৰি চালে আপুনি গম পাব টান টান এটা ফিল হ'ব, তেতিয়াই নমাব পৰা হয়, উল্টা উল্টা কৰি থাকিব। এখন মানে তিনি এখন পিঠা হৈ যাবলৈ ছাইডত ৰাখি হ'বলৈ আৰু ছাইডত আপোনাৰ মেইন পাঁচখনমান পিঠা হ'ব লাগিব আৰু তেতিয়ালৈকে আগৰ পাঁচখন আগত বনোৱা পিঠাখন নমাবৰ কাৰণে ৰেডি হৈ যায়। আৰু জুইৰ কথাটো, যদি তাৱাখন আপোনাৰ গৰম হৈ নাথাকে তেতিয়াহ'লে পিঠাখন মানে ভালকৈ নুঠিব, তাৱাখন পুৰা গৰম লাগে আৰু বেছি গৰম কৰি দিলেও আপোনাৰ কি হ'ব, পিঠাখন ৰঙা হ'ব। সেইকাৰণে মাজে মাজে জুইটো বঢ়াই দিব আৰু আপোনাৰ পিঠাখন যেতিয়া অকণমান নাই উঠা যেন আপুনি গম পাব নহয় ফিল হ'ব তেতিয়া আকৌ কমাই থৈছিলে যদি জুইটো বঢ়াই দিব, আকৌ বেছি গৰম হোৱা যেন পালে তাৱাখন আকৌ ঠাণ্ডা হ'বৰ কাৰণে জুইটো আপুনি চিমত দি দিব। এনেকৈ মানে জুইটো কনষ্টেণ্ট নহয়, চিমত কনষ্টেণ্ট ৰাখিব, মাজে মাজে আপুনি বৰাই বৰাই তাৱাখন গৰম কৰি ল'ব, তেতিয়াহে আপোনাৰ পিঠা ধুনীয়াকৈ উঠি থাকিব নভঙাকৈ। আৰু কেতিয়াবা যদি আপোনাৰ পিঠা নুঠে, পুৰণ চাউল হ'লে নুঠে, আঠাটো কমি যায় বছৰটো শুকায় যিহেতু, তেতিয়া আপোনালোকে আকৌ যিটো আপোনালোকৰ পিঠাগুড়ি থাকে তাত অকণমান পানী মিক্স কৰি সানি ল'ব, তাৰপিছত আকৌ এবাৰ চালনীৰে চালি ল'ব, তাৰপিছত পিঠা বনাবলৈ চেষ্টা কৰিব, ধুনীয়াকৈ পিঠা উঠিব, কোনো চিন্তা কৰিবলগীয়া কাৰণ নাথাকে। এনেকৈ ধুনীয়াকৈ পিঠা বনাই গৈ থাকক আৰু সকলোৰে বিহু ধুনীয়াকৈ পাৰ হওক। পিঠা লাড়ু নহ'লে আমাৰ বিহু বিহু নালাগে, আৰু নিজে বজাৰতো কিনিবলৈ আজিকালি এভেইলেবল থাকে, তথাপিও নিজে বনোৱাটো, নিজে বনালে গাত বেছি বিহু বিহু ফিল এটা আহে। আৰু আমি বহুতে এতিয়া টাউন অঞ্চলত থাকোঁ, তো আপোনাৰ আমাৰ ওচৰত ঢেঁকীও নাথাকে, তো মিক্সিটো আপোনালোকে ধুনীয়াকৈ পিঠাগুড়ি খুন্দি পিঠা বনাব পাৰিব, তাত কোনো অসুবিধা নহয়। খালি চাউলটো তিওৱাখিনি অকণমান ভালকৈ চাব লাগে, আপুনি আপোনালোকে চাব পাৰিব মোৰ আগৰ ভিডিঅ'ত দিয়া আছে মিক্সিত কেনেকৈ পিঠাগুড়ি খুন্দি আপুনি পিঠা বনাব পাৰিব। ধৰক মোৰ এখন পিঠাও এতিয়ালৈকে ভঙা নাই, ধুনীয়াকৈ হৈ গৈ আছে। আপোনালোকৰো বিহু সুন্দৰভাৱে পাৰ হওক, ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ সকলোলৈকে। থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'।